আহোম জনগোষ্ঠীটোৰ একমাত্ৰ সংগ্ৰামী হতা সদৌ টাইম ছাত্ৰ সন্থাই জনগোষ্ঠীটোৰ জনজাতিকৰণৰ আমি দাবী তুলি আহিছোঁ। কিন্তু অসম তথা ভাৰত চৰকাৰে এই পৰ্যন্ত এই দাবীটোক লৈ কোনো গুৰুত্ব আৰোপ কৰা পৰিলক্ষিত হোৱা নাই। কিন্তু শেহতীয়াভাৱে চৰকাৰৰ কিছু কৰ্মকাণ্ডই আমাক যথেষ্ট সুবিধা কৰি তুলিছে। বিশেষকৈ আহোম অধ্যুষিত এলেকা ব্ৰহ্মপুত্ৰ উত্তৰ পাৰে লখিমপুৰ ধেমাজিত চৰকাৰে যি কেবিনেট উপসমিতি গঠন কৰি দিছে ষষ্ঠ অনুসূচী প্ৰদান কৰিবৰ কাৰণে, আৰু এই মিচিঙক ষষ্ঠ অনুসূচী প্ৰদান কৰাৰ ক্ষেত্ৰত আৰু বিশেষকৈ মিচিং স্থায়িত্বশাসিত পৰিষদৰ নিৰ্বাচন অনুষ্ঠিত কৰিবৰ কাৰণে অসম চৰকাৰৰ যি কেবিনেট উপসমিতি আছে, এই কেবিনেট উপসমিতিয়ে তাত যি কুচ কাজ আৰম্ভ কৰিছে, এইটোৱে অনাগত দিনত আহোম জনগোষ্ঠীটোৰ তাত বহু লাখ আহোম মানুহক অন্ধকাৰ ভৱিষ্যতলৈ ঠেলি দিবৰ কাৰণে চৰকাৰে এটা ব্যৱস্থা হাতত লৈছে, যিটো আমি সদৌ টাইম ছাত্ৰ সন্থাই বিগত দীৰ্ঘদিন ধৰি আমি প্ৰতিবাদ জনাই আহিছোঁ যে টাই অসমক জনজাতিকৰণ কৰাৰ পূৰ্বে লখিমপুৰ ধেমাজিৰ মিচিংসকলক স্থায়িত্ব শাসন প্ৰদান, যি পূৰ্ণ স্থায়িত্ব শাসন প্ৰদান কৰিব বিচাৰিছে, যি ষষ্ঠ অনুচী তেখেতসকলক প্ৰদান কৰিব বিচাৰিছে, এইটো প্ৰদান কৰাৰ পৰা চৰকাৰে বিৰত থাকক। টাই অসমক জনজাতিকৰণ কৰাৰ পাছত অসম চৰকাৰে মিচিঙক ষষ্ঠ অনুচী প্ৰদান কৰে, মিচিং স্থায়িত্বশাসিত পৰিষদৰ নিৰ্বাচন অনুষ্ঠিত কৰে, তাত আমাৰ কোনো দ্বিমত নাই। কিন্তু টাই অসম জনগোষ্ঠীৰ জনজাতিকৰণ কৰাৰ পূৰ্বেই যদি তাত যদি মিচিংসকলক ষষ্ঠ অনুচী প্ৰদান কৰা যায়, মিচিং স্থায়িত্বশাসিত পৰিষদৰ যদি তাত নিৰ্বাচন অনুষ্ঠিত কৰা যায়, তেতিয়াহ'লে তাত আহোম মানুহখিনি তাত চিৰদিনৰ কাৰণে নিঃশেষ হৈ যাব। সেইকাৰণে আমি যিকোনো মূল্যৰ বিনিময়ত হ'লেও টাইম ছাত্ৰ সন্থাই আমি অসম চৰকাৰে যি তাত ষষ্ঠ অনুচী প্ৰদান কৰিবৰ কাৰণে কুচকাৱাজ কৰিছে মিচিংসকলক, এইটো আমি যিকোনো মূল্যৰ বিনিময়ত আমি তাত ৰোধ কৰোঁ। আৰু ইতিমধ্যে আমি টাইম ছাত্ৰ সন্থাই সিদ্ধান্ত লৈছোঁ যে অসম চৰকাৰ যি কেবিনেট উপসমিতি, এই কেবিনেট উপসমিতিৰ যি অধ্যক্ষ ডাক্তৰ ভূমিধৰ বৰ্মন, তেখেতৰ যি হঠাৎকাৰী নীতি, তেখেতে যি কুচক্ৰান্ত ৰচিছে, আহোম জনগোষ্ঠী নিঃশেষ কৰাৰ কাৰণে যি নিকৃষ্ট চক্ৰান্তত তেখেতে লিপ্ত হৈছে, তাৰ প্ৰতিবাদ জনাবৰ কাৰণে অহাকালিলৈ সমগ্ৰ ৰাজ্যজুৰি আমি প্ৰতিখন জিলাৰ সদৰত আমি ডাক্তৰ ভূমিধৰ বৰ্মনৰ আমি প্ৰতিকৃতি দাহ কৰিম। মিডিয়াৰ জৰিয়তে আমি অসম চৰকাৰক আমি সকীয়া দিব বিচাৰিছোঁ, ডাক্তৰ ভূমিধৰ বৰ্মন ডাঙৰীয়াক আমি সকীয়া দিব বিচাৰিছোঁ যে যদি তেখেতসকলে এই স্থায়িত্ব শাসনৰ যি নিৰ্বাচন অনুষ্ঠিত কৰিব বিচাৰে মিচিংসকলৰ, আৰু যি পূৰ্ণ স্থায়িত্ব শাসন প্ৰদান কৰিবৰ বাবে, যি ষষ্ঠ অনুচী প্ৰদান কৰিবৰ বাবে চৰকাৰে যি কুচ কাজ কৰিছে, যি কুচ চক্ৰান্তত লিপ্ত হৈছে, এইটো যদি তেখেতসকলে যদি বন্ধ নকৰে, তেতিয়াহ'লে অনাগত দিনত টাই অসম ছাত্ৰ সন্থাই ভয়াৱহ জংগী আন্দোলনৰ কাৰ্যসূচী হাতত ল'বলৈ বাধ্য হ'ব। ইয়াৰ লগতে আমি এইটোও আমি দাবী জনাইছোঁ যে যোৱাকালি ধেমাজি জিলাৰ সদৌ টাই অসম ছাত্ৰ সন্থা লগতে যোৱা 27টা সংগঠনে যি 12 ঘণ্টীয়া বন্ধৰ আহ্বান জনাইছিল, যি নিৰ্বাচন অনুষ্ঠিত কৰিব বিচাৰিছে মিচিংসকলৰ স্থায়িত্ব শাসন স্থায়িত্বশাসিত পৰিষদৰ, আৰু তাৰ প্ৰতিবাদত যি গণতান্ত্ৰিক আন্দোলন, এই গণতান্ত্ৰিক আন্দোলনত গণতান্ত্ৰিকভাৱে প্ৰতিবাদ সাব্যস্ত কৰা টাই অসম ছাত্ৰ সন্থাৰ জিলা সভাপতি মনোজ গগৈৰ সৈতে 3জন কৰ্মীক পুলিচে কয়াত্ত কৰি জেল হাজতলৈ প্ৰেৰণ কৰিছে উদ্দেশ্যপ্ৰণোদিতভাৱে। আমি দাবী জনাইছোঁ যে অতি শীঘ্ৰে বিনা চৰ্তে এই 3জন আমাৰ যি আন্দোলনৰ সতীৰ্থ, এই সতীৰ্থক বিনা চৰ্তে মুক্তি দিব লাগে অসম চৰকাৰে, নহ'লে অনাগত দিনত আমি টাই অসম ছাত্ৰ সন্থাই চৰকাৰৰ বিৰুদ্ধে অতি ভয়াৱহ গণতান্ত্ৰিক আন্দোলনৰ কাৰ্যসূচী হাতত ল'বলৈ বাধ্য হ'ব।